বঙাইগাঁৱৰ ভিন্নপ্ৰান্ত চুৰৰ দপদপনি কালি পুনৰ নামনি অসমৰ প্ৰসিদ্ধ সৃজনকামৰ ঐতিহাসিক ৰঘুনাথ মন্দিৰত সংঘটিত হৈছে চুৰিকাণ্ডৰ ঘটনা। চুৰে লুটিনিয়ে সোণৰূপৰ প্ৰায় 16 লাখ টকাৰ মূৰ্তি আ অলংকাৰসহ অন্যান্য সামগ্ৰী। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত কেইবাটাও প্ৰকল্পৰ কাম চলি আছিল ঐতিহাসিক মন্দিৰটিত। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে বঙাইগাঁও জিলা আৰক্ষীৰ লগতে জিলা আয়ুক্ত। এই চুৰিকাণ্ডৰ পিছতেই মন্দিৰটোত নিৰাপত্তাৰ ব্যৱস্থাৰ দাবী জনায় স্থানীয় ৰাইজে। ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত তীব্ৰ চাঞ্চল্য। আজি আমি অতি দুৰ্ভাগ্যজনকভাৱে ক'বলৈ ওলাইছোঁ যে এইখন শ্ৰী শ্ৰী ৰঘুনাথ বিগ্ৰহ মন্দিৰ সত্ৰত আজি ৰাতিপুৱা মানে যোৱা ৰাতিয়ে এটা চুৰিকাণ্ড সংঘটিত হ'ল। গতিকে সেইটো আমি খুব দুৰ্ভাগ্যজনক বাতৰি আপোনালোকক প্ৰেৰণ কৰিব লগা হ'ল আৰু আপোনালোকে নিশ্চয় প্ৰেৰণ কৰিব। তো এতিয়া কথা হৈছে কি, আমি ৰাতিপুৱা গম পালোঁ আমাৰ যিজন ইয়াৰে দেউৰী থাকে সেই দেউৰী ৰাতিপুৱা সোনকালে আহি 7:00 এইখিনিমান বজাত সি প্ৰথমতে আহি এইবিলাক চাফা চুফা কৰি পূজা পাতল কৰাৰ কাৰণে এটা আয়োজন কৰে। তো সেই টাইমতে তেখেতে আহি প্ৰথমতে দৰ্জাখন প্ৰথমতে খুলিলে, খোলাৰ লগে লগে তেখেতে দেখিলে দৰ্জাৰ তলাবিলাক প্ৰথম তলাটো ভাঙা আছে, পিছত বাকী তলাবিলাক চাল বাকী তলাবিলাক নাইয়ে। ইয়াত মোটামুটি 5-6টা তালা মাৰা হয়, সেই তলাই যেতিয়া তেওঁ নাই তেতিয়া তেওঁ দৰ্জাখন অট'মেটিক এনে জপাই থৈছিল। সেই যেতিয়া খুলি চাই ভিতৰত মানে বস্তুবিলাক অলপ হেৰি হৈ আছে, তাৰপিছত তেওঁ ভালকৈ চাল তে ভিতৰত আমাৰ এই লোকাৰ চকাৰ বা প্ৰভুৰ হেৰিটো চাল, প্ৰভুৰ মুকুটটো নাই, লক্ষণৰ মুকুটটো নাই, তাৰপিছত যিখিনি আমাৰ এই গাঁত সনা বাহানা থাকে বা আমাৰ এই চেইনবিলাক থাকে এইখিনি যেতিয়া তেওঁ দেখা মানে দেখা পোৱা নাপাল, দেখা নাপাল তেখেতে আৰু আচৰিত হৈ গ'ল যে নিশ্চয়তো চুৰিকাণ্ড সংঘটিত হৈছে। তেওঁ গম পাল, লগে লগে তেখেতে খালি কেৱল তাৰ পৰা বাহিৰত ওলাইছে, মানে ধৈৰ্য তেওঁ ধৈৰ্য হেৰি হোৱা নাছিল, মানে তেওঁ থাকিব পৰা নাছিল আৰু। তে গোটেই ওলাই তেওঁ লগে লগে বাহিৰত দৌৰি আহিছে, বাহিৰত দৌৰি আহি তেখেতে এই মানুহক মানে জনাল তে এনেকৈ এনেকৈ মানুহখিনিক জনাই দিয়ে চাৰিওফালে ইয়াতে চুৰিকাণ্ড সংঘটিত হৈছে। মুকুটটো মানে সোণ আৰু ৰূপৰে মিক্স থাকে দুয়োটা লোক, মোটামুটি আমাৰ যিখিনি আমাৰ লোকাৰত সোণ চোণ আছিল আজিতো ভালে কেইবছৰৰখিনি তাতে থোৱা হৈছিল, মোটামুটি 15-16 লাখ টকাৰ সোণাখিনি গুচি গ'ল। আৰু যিখিনি আমাৰ দান পাত্ৰত আমি বহুদিন দান পাত্ৰৰ সেই পইচাবিলাকো ওলোৱা নাছিলোঁ, তে সেইখিনিও আমাৰ লৈ গৈছে। তে মোটামুটি 15-16 লাখ টকাৰ সোণ আমাৰ মানে এই বস্তুখিনিয়ে চুৰি হৈছে। ইমান পুৰণা মন্দিৰটো, সেইখনতো 500 বছৰো অধিক হ'ল। গতিকে হয় টকা লৈ গৈছে, যিটো আমাৰ নগদ টকা আছিল সেইখিনিও লৈ গৈছে। তে এনে আমাৰ দান পাত্ৰত থকা টকা যিখিনি আছিল সেইখিনি 25-30 হাজাৰ টকা আছিল, সেইখিনি দান পাত্ৰত আছিল, আৰু বিখিনি যিখিনি লোকাৰত আছিল সেইখিনিতো আমি হিচাপ কৰা নাছিলোঁ। নিৰীক্ষণৰ ক্ষেত্ৰত কাকো নিয়োগ কৰা হোৱা নাছিল নেকি? নিৰীক্ষণৰ ক্ষেত্ৰত মানে আমি কিছুদিন আগতে আমিতো থাকোঁৱেই, মাজে মাজে আমি মানুহ ইয়াত থকা হয়, কিন্তু এতিয়া আমাৰ ইয়াত যিহেতু কাম চলি আছে, কাম চলি থাকোঁতে বাহিৰতো তেওঁলোকে চকীদাৰ মানুহ ইয়াত নিয়োগ কৰিছে, যিজন ঠিকাদাৰ আছে সেই ঠিকাদাৰজনে ইয়াত মানুহ তেওঁ চকীদাৰ হিচাপে ৰাখি থৈ দিছে। তে সেনেকৈ আৰু ভাবিলোঁ যেতিয়া চকীদাৰ আছেগৈ আমাৰ বন্দৰৰ বাহিৰত আছে, তেওঁলোকৰ 3-4জন মানুহ ইয়াত থাকে, তে তেনেকৈ আৰু আমি ভিতৰত মানুহ থকা নাই আৰু বৰ্তমানলৈকে, কিন্তু ইয়াৰ আগতে আমি প্ৰায় মানুহ থাকিছিলোঁ ইয়াত। তে সৰ্বমুঠ 15-16 লাখ টকাৰ সামগ্ৰী লৈ গৈছে। গুৱাহাটীৰ পৰা কিবা দল আহি আছে? আমাক ইতিমধ্যে প্ৰশাসনিকভাৱে জনাইছে যে তেওঁলোকৰ চিনিধক এই যিটো কুকুৰ থাকে সেইটো আহি আছে বুলি আমাক ইতিমধ্যে জনাইছে, ইতিমধ্যে আহিব ফৰেন্সিক দল এটা আহি থকা বুলি প্ৰশাসনিকভাৱে আমাক ইতিমধ্যে জনাইছে। চিচি কেমেৰা আমাৰ আছিল, তে CCTV কেমেৰা আছিল, আজি 15-20 দিন 25 দিনমান হ'ল CCTV কেমেৰাটো মানে কি হৈছিল, এইটো পুৰণি মডেলৰ CCTV কেমেৰা আছিল আগতে লগোৱা, তে তাতে কেইদিনমান আগতে এই CCTV কেমেৰাটো অলপ নষ্ট হৈ আছিল। তে নষ্ট হৈ থাকোঁতে তেওঁক আমি জনালোঁ যিজনে আমাক এইটো দিছিল, তে দিয়াতে আমি জনালোঁ যে CCTV কেমেৰাটো হেৰি দিছে, তে তেখেতে ক'ল ঠিক আছে সেই বস্তুটো মই পোৱা নাই, তে মই যেতিয়াই পাম এইটো যাই লগাই দিম। আৰু তাৰমানে সেই বস্তুটো আমি লিক আউট কৰা নাছিলোঁ, তে যদি CCTV কেমেৰা বন্ধ হৈ থাকে মানুহে জানে না, এই কথাখিনি আমি সদ্যহতে তেওঁ আনিব আনা বুলি ভাবি আছিলোঁ আৰু। এইবাৰ চুৰে ৰাম মন্দিৰ মানে টাৰ্গেট কৰিলে কি কি বুলি ভাবে? এইটো এটা এতিয়া মানে এইটোতো আমি ভাবিবই পৰা নাই বৰ্তমান যে কিয় এই ৰাম মন্দিৰ আমাৰতো বিশেষকৈ টাৰ্গেট এটা কৰি ল'ল, এইটো মানে আমি ভাবিবই পৰা নাই বৰ্তমান। কেইদিনমান আগতে ৰাম মন্দিৰত ৰাম লালা হেৰি হৈছে, সেই হয় সেইটোতো আমাৰ এটা ধুনীয়াকৈ উৎসৱ এটা পালন হৈ গ'ল, তে সেইটোতো কোনোবা হয়তো হেৰিৰ
কিবা এটা হেৰি হ'ব পাৰে এনেকুৱা এটা হয়তো কোনোবা হেৰিৰ গাত লাগিব পাৰে এনেকুৱা কিবা এটা হ'ব পাৰে বুলি এটা সন্দেহ হয় আৰু ৰামপ্ৰভুৰ মূৰ্তিটো অক্ষত অৱস্থাত আছে হয় বৰ্তমান আছে কেৱল খালি মুকুটটো লৈ গৈছে হয় এতিয়া আমাৰ জিলা আৰক্ষী অধীক্ষক তেখেতে ৰাতিপুৱা 10 বজাতে আহিছে আৰু অলপ কিছু আগতে আমাৰ জিলাৰ উপায়ুক্ত মহোদয় আহি পাইছে বাকী প্ৰশাসনিকভাৱে মানুহখিনি আহি পাইছে বৰ্তমান এতিয়া আমি বিশেষকৈ ক'ব খুজিছোঁ এইটোৱেই যে অতি দুখ আৰু পৰিতাপৰ কথা এই অনুষ্ঠানখনৰ প্ৰতি চুৰ যোৱাটো বিশেষ ডাঙৰ কথা নহয় কিন্তু ৰাইজৰ মাজত যিটো এটাই হৈছে আস্থা আৰু বিশ্বাস এইটোৰ কাৰণে মই খুবেই দুঃখিত আৰু পৰিচালনা সমিতি আমি খুবেই দুঃখিত এই যে ৰাইজৰ মাজত চুৰিকাণ্ড সংঘটিত হোৱাটো মানে আস্থা আৰু বিশ্বাসটো ৰাইজৰ মাজত হেৰাই যায় এইটোৰ কাৰণে আমি খুবেই দুঃখিত ঠিক আছে অভয়পুৰীৰ পৰা শফিকুল ইছলামৰ ৰিপৰ্ট এনি ভাৰত 24 অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে আহিলে ঘৰ খন উজনি বেটি বাচ্চা